গোলাঘাটৰ দুটা এনজিঅই সোমবাৰে গোলাঘাটৰ উপায়ুক্তৰ যোগেদি অসমৰ মুখ্যমন্ত্ৰীলৈ পৃথকে পৃথকে দুখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। স্বেচ্ছাসেৱী সংগঠন পায়োনিয়াৰ ফাউণ্ডেশ্যন আৰু ছচাইটি ফৰ এনভাইৰনমেণ্টেল এডুকেশ্যন অৱ নৰ্থ ইষ্ট চমুকৈ চীনে নামৰ সংগঠন দুটাই সোমবাৰে গোলাঘাটৰ উপায়ুক্ত বিভাস চন্দ্ৰ মোদীৰ যোগেদি এক স্মাৰক পত্ৰ প্ৰেৰণ কৰে। পায়োনিয়াৰ ফাউণ্ডেশ্যনৰ সভাপতি প্ৰকাশ শৰ্মা আৰু চীনৰ সম্পাদক বেনু শইকীয়াই প্ৰদান কৰা স্মাৰক পত্ৰত উল্লেখ কৰে যে জিলাখনৰ কাকডুঙা, ধনশিৰি, দৈয়াং আদি নদীসমূহত বছৰি 6-7 বাৰ পৰ্যন্ত বিষাক্ত দ্ৰব্য ঢলাৰ ফলত ইয়াৰ মাছ কাছকে ধৰি জলজ প্ৰাণীৰ মৃত্যু হয়। গ্ৰামাঞ্চলৰ আৰু গোলাঘাট চহৰৰ লোক, বন্য আৰু ঘৰচীয়া জীৱ জন্তুৱেও সময়ে সময়ে এনে বিষাক্ত নদীৰ পানী সেৱন কৰে। এই বিষ দিয়া দুষ্কৃতিকাৰীক কৰায়ত্ত কৰি নদীৰ সুৰক্ষা দিবৰ বাবে আহ্বান জনোৱা হয়। দ্বিতীয়তে জিলাখনৰ দৈগ্ৰুং নদীত যন্ত্ৰৰ দ্বাৰা শিল বালি সংগ্ৰহ কৰি সুদীৰ্ঘকাল এক অবৈধ ব্যৱসায় কৰি থকা হৈছে। ফলত নাম্বৰ অভয়াৰণ্য আৰু বিজুলী বনাঞ্চল আৰু কাষৰীয়া গ্ৰামাঞ্চলত ইয়াৰ কুপ্ৰভাৱ পৰিছে। গাঁওসমূহত চৰকাৰে নিৰ্মাণ কৰা পকী বাটপথসমূহত এনে চোৰাং শিলবালি কঢ়িওৱা গধুৰ যান বাহন দৈনিক চলাচল কৰাত নিৰ্মাণৰ অতি কম সময়ৰ ভিতৰতে ভাঙি ছিঙি গৈছে। চৰকাৰেও শিলবালিৰ কোটি কোটি টকাৰ ৰাজহ হেৰুৱাইছে। গতিকে এই দুয়োটা বিষয়ত এক তদন্ত কৰি বিহিত ব্যৱস্থা লোৱাৰ সময় আহি পৰিছে। উপায়ুক্তয়ো এই বিষয়কেইটা গুৰুত্ব সহকাৰে লোৱা হ'ব বুলি সংগঠন দুটাৰ নেতৃবৃন্দক আশ্বাস দিছে। গোলাঘাটৰ পৰা পূৰ্ণ বৰাৰ প্ৰতিবেদন, আৱাৰ্লি টাইমছ। গোলাঘাটৰ নদীসমূহত ধনশিৰি, দৈয়াং, কাকডুঙা আদি নদীত প্ৰতি বছৰে বিহ দিয়ে। বছৰটোত 6-7 বাৰ 8 বাৰলৈকে বিহ দিছে কোনো দুষ্কৃতিকাৰীয়ে। আৰু সেই সম্পৰ্কত আমি আজি গোলাঘাটত উপায়ুক্তৰ যোগেদি আমি মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। পায়োনিয়াৰ ফাউণ্ডেশ্যন আৰু চিনিয়া নামৰ এন জি অ'টোৰ আমি বেলেগ বেলেগকৈ দিছোঁ। আৰু তাত স্মাৰক পত্ৰত উল্লেখ কৰিছোঁ গোলাঘাটৰ দৈগুঙৰ যিটো বালি খনন চলি আছে, কালিয়নী নদী আৰু দৈগুং নদী, সেই নদী দুখনত মানে মেচিনযুক্ত মানে গাড়ীয়ে তেওঁলোকে বালি খনন কৰিছে আৰু এইবোৰ মানে বিভিন্ন জেগালৈ পঠিয়াই গোলাঘাটকে ধৰি গোলাঘাটৰ বাহিৰলৈ পঠিয়াই আৰু এইটো অবৈধভাৱে ৰাস্তা পদূলিও বেয়া হৈছে। এই সম্পৰ্কতো আমি ডি চি মহোদয়ৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ দুটা এন জি অ'ৰ।